शाह सरमिक जिंदाबाद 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 मैनेजमेंट होशियार होशियार पूरा क्षति पूरण दे व्यवस्था करो और शाह जिंदाबाद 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 আজি আঠা মৰণী শাখায় এই দুঘণ্টা ধৰ্ণা কাৰ্যসূচীৰ যোগেদি দাবী জনাব বিচাৰিছে নি সোণোৱাল চাহ বাগিচাৰ পৰিচালক কৰ্তৃপক্ষ আৰু প্ৰশাসনৰ বিষয়াসকলক, যিহেতু যোৱা 16/7/2023 তাৰিখত মহেশ কোঁৱৰ নামৰ শ্ৰমিকজন ৰটাৰ ভেন মেচিনত ভৰিত সোমাই তেখেতৰ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হয়। তাৰপিছত তেখেতৰ ভৰি কাটিবলগীয়া হৈছে আৰু তেওঁ পংগুত জীৱন যাপন কৰাই আছে। এইটো ক্ষেত্ৰত আমি অসম ছাত্ৰ সন্থা মৰণী শাখাই আমি 19/7/2023 আমি এক অৱস্থান ধৰ্মঘটৰ যোগেদি আমি দাবী জনাইছিলোঁ যে মহেশ কোঁৱৰক এই ক্ষতিপূৰণ হিচাপে 20 লাখ টকা ক্ষতিপূৰণ দিব লাগিব, তেখেতৰ আজীৱন ৰেচন পাতিৰ পৰা আদি কৰি সকলো সা সম্বন্ধ দিব লাগিব, তেখেতৰ পৰিয়ালৰ বৰ্গক এজন সস্তায়ী শ্ৰমিক হিচাপে মকৰল কৰিব লাগিব বুলি আমি দাবী জনাই থৈছিলোঁ। কিন্তু তেখেতসকলে আজি তাৰিখত কিন্তু কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰিলে, যাৰ কাৰণে আজি পুনৰ আমি আচ্ছা মৰণী শাখাই এক ধৰ্ণা কাৰ্যসূচীৰ যোগে দাবী জনাব বিচাৰিছোঁ। যিহেতু মহেশ কোঁৱৰ একেবাৰে পংগু অৱস্থাত জীৱন যাপন কটা বুলি কৈছে, গতিকে ইয়াৰ উপযুক্ত যি ক্ষতিপূৰণ চৰকাৰ তৰফৰ পৰা দিব লাগিব, বাগিচা পৰিচালকৰ ফালৰ পৰা দিব লাগিব, যিখিনি সা সৰঞ্জাম সকলোখিনি দিব কাৰণে আমি দাবী জনাইছোঁ। আৰু অন্যথা আজি তাৰিখত যদি আমি দাবী জনাইছোঁ আৰু 10 দিনৰ সময়সীমা বান্ধি দিছোঁ, আৰু যদি ইয়াৰ পিছতো যদি তেখেতসকলে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, তেতিয়াহ'লে কিন্তু আমি ইয়াতকৈ তীব্ৰ আৰু গণতান্ত্ৰিকভাৱে আন্দোলন চলাই যাবলৈ বাধ্য হ'ম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।